Hello everyone, welcome back to my YouTube channel and new vlog. Hello, hello, guys. Welcome to my show. Today, Laxmi puja. Our Laxmi puja. Hello, guys. Who best? Channel. Thank you. Murar ma phala pura. Our my banana is ekia. Bio khir banana is and more mehni lagal. Our ekia more rangli banam. So, bola. Today more rangli. Jab na kar dikha. Guru. Pakwang iman lo na matro side color hai lusu karon ho mane ki diwali hi paise diwali tu bhalke banam lusu ye side te horu horu ke ki mane banam aro ei pithaguri lagibo tar karone aro mo prothome akti lusu prothomote ei tiles khon ene koi akli lobo apnalake je style mo hoai dekhisade he akilu আৰু ইয়া হৈছে পিঠাগুৰি মশৰত ময়দা নাছিলে কাৰণে পিঠাগুৰি লৈছো প্ৰথমতে লাহে লাহে ভালকে সাইডটো আকি লব আপোনাকে যে ডিজাইন দিয়ে হে হ'ব মই কোন এনেকুৱা ডিজাইন ভাল পাওঁ কাৰণে এনেকুৱাই দিছো ইয়া ডিজাইনটো এনেকুৱা হ'ল এই পিছত এনেকৈ দি যাব এই যোনটো মই গ্লাছৰ দি আকিছিলোঁ Yes, upon Bahiola legacy, Bahiola Luatu, Bitterman, upon Nega Saf Kori Disu. Yabisot, Gutegita, Bonua Hole, and a good A glass to dee Bonaslu, and a gay, it a majority glass to toysu, a rukaheka he moi, Junto Pitaguri Hono, Hitomo and a gay disu. Abdenaka J who be the ho he lobo. মই গ্লাছে লৈছো ইয়াছক ইয়াছে অকণমান বাহিৰেদি ওলাই গৈছে সেইকাৰণে অকণমান মই ভিতৰলৈ হেঁচি দিছোঁ আঙুলিটোৰে ইয়াত দেখিছে এতিয়া অকণমান ধুনীয়া লাগিছে অকণমান লেতেৰা হৈ আছে কিন্তু সেইখন এতিয়া গুচাব নোৱাৰিম মই ইয়াছক এতিয়া মই কি কৰিম আপোনালোকক ভাল কৰি দেখুৱাম মোৰ ওচৰৰ পৰা ভালদৰে দেখুৱাব পৰা নাই আপোনালোকক ইয়াৰ পিছত এনেকৈ ডচ মই এনেকৈ গোল গোলকৈ কি দিছোঁ দেখিছে এনেকৈ দি দি গৈ আছোঁ এনেকৈ কেইবাটাও আপোনালোকে দি ল'ব ইয়াৰ দেখিছে মই দেখুৱাইছোঁ আপোনালোকক ভালদৰে এনেকৈ ইয়াত দেখিছে এনেকৈ দি পালে অকণমান আঙুলিটো ভৰাইছোঁ অকণমান গোল গোলকৈ এনেকৈ দি দিছোঁ দেখিবলৈ ধুনীয়া লগাতকৈ ইয়াত দেখিছে এনেকৈ দিলোঁ আৰু অকণমান ডাঙৰকৈ দিছোঁ আৰু ইয়াৰ চাওক গোটেইকেইটা ভালদৰে মই বনাই ল'লোঁ ইয়াৰ পিছত মাজত অকণমান মই ইয়াতে এইটো বেঙুনীয়া কালাৰ দি দিছোঁ অকণমান এনেকৈ ঘূৰাই থাকিব কাষলৈকে যে গুচি যায় এই কাষে কাষে অকণমান মই দি দিছোঁ চাওক ইয়াৰ পিছত ইয়াৰ মাজত আমি অকণমান বগাত অকণমান বেঙুনীয়া কালাৰ মিক্স কৰি অকণমান এচিকুটমান দি এনেকৈ দি দিব ইয়াৰ পিছত ইয়াত এইটো পিংক কালাৰ দি দিছোঁ গুলপীয়া দি দিছোঁ ইয়াৰ পিছত ইয়াত সেউজীয়া কালাৰ দি দিছোঁ ইয়াৰ চাওক এতিয়া ধুনীয়া লাগিছে অকণমান কালাৰিং লাগিছে টাইপটো আৰু ইয়াৰ পিছত যোনকেইটা আমি গ্লাছেৰে বনাইছিলোঁ সেইকেইটাত আমি অকণমান পিংক কালাৰৰ অকণমান ফাকুৱাই অকণমান ছটিয়াই দিছোঁ ওপৰৰ পৰা ভণ্টিও কৰিছে ইয়াৰ পিছত ইয়াত অকণমান গোল গোলকৈ কিবা এটা বনাই দিছোঁ এনেকৈ বনাই ল'ব আপোনালোকে ইয়াৰ পিছত ইয়াৰ ভিতৰত আপোনালোকে ফাকুৱা দি দিব হালধীয়া দেখিলে বিৰাটে ধুনীয়া হয় এয়া চাওক এয়া এনেকা এনেকা হেঁচি দিব ইয়াৰ ভিতৰত অকণমান বেঙুনীয়া কালাৰ দি দিব কি দেখিবলৈ বিৰাটে ধুনীয়া হ'ব আৰু বহুতে কালাৰফুল লাগিব তাৰপিছত এনেকৈ আঙুলিটো এনেকৈ দি দিব যাতে ওলাই নাহে আৰু দেখিলে বেয়া হৈ নাথাকে ইয়াৰ পিছত যোনকেইটা মই বনাইছিলোঁ দেখুৱাইছিলোঁ
সেইকেইটা ভিতৰত কি দিছে দেখুৱাইছোঁ আপোনালোকক। এনেকৈ কালাৰিং দিব, ইয়াৰ পিছত এটা জুই চলা কাঠিয়ে অকণমান ওপৰলৈ এনেকৈ হেঁচি দিব, মই দেখুৱাম আপোনালোকক। ইয়াৰ চাওক এনেকৈ, এই চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ। এইটো অকণ মই লাহে লাহে দেখুৱাইছোঁ আপোনালোকক। এয়া চাওক কিমান ধুনীয়া দিছে, এনেকৈ কেইবেটাও বনাই ল'ব আপোনালোকে। এয়া চাওক গোটেইখিনি মই এনেকৈ গোল গোলকৈ দি বনাই ল'ব, দেখিছে। ইয়াৰ পিছত মই যোনখিনি চুই আছোঁ সেইখিনি কথাকে কৈছোঁ, আপোনালোকে ধৰিবও পৰা নাই বুলিয়ে কৈ দিছোঁ। এয়া চাওক এনেকৈ হাত আঙুলিটো এনেকৈ সোমোৱাই দিব, তেতিয়া এটা কালাৰ মানে এটা ধুনীয়া ডিজাইন বনি যাব, মই দেখুৱাই দিম। ইয়াৰ পিছত এখন থালিত গোটেইকেইটা কালাৰ দি পেলাই ধুনীয়াকৈ মিক্স কৰি ল'ব। ইয়াৰ পৰা আমি এটা কালাৰ বনাম, যোনটো কালাৰ এনেকৈ বহুত ধুনীয়া লাগে। ইয়াৰপিছত চাইডে চাইডে এনেকৈ দি ল'ব, এনেকৈ চাইডে চাইডে দি গ'লে এটা ধুনীয়া ডিজাইন আমি বনাই দিবগৈ পাৰিম। ইয়াৰ চাওক মই কেনেকৈ দি গৈছোঁ, দেখিছে অকণমান কাষে কাষে পৰিছে, অকণমান লেতেৰা হৈছে, একো নাই পিছত মুচি দিব আপোনালোকে। ইয়াৰ চাওক এনেকৈ গোটেইকেইটা বনাই ল'ব। ইয়াৰ পিছত এনেকৈ আঙুলিটো এনেকৈ এনেকৈ হেঁচি হেঁচি গৈ থাকিব। ইয়াৰ পিছত তাৰ যোনটো আমি আঙুলি হেঁচিছিলোঁ তাৰ ভিতৰত এনেকৈ ভৰাই দিব, বগা বগা কি আছিলে এইটো পিঠাগুড়ি ভৰাই দিব। ইয়াৰ চাওক এতিয়া মই কি কৰি আছোঁ, আকৌ এনেকৈ এনেকৈ দিয়ে গৈছোঁ, ধুনীয়া ধুনীয়া ডিজাইন এটা বনাই দিছোঁ। চাফা তাফা কৰাৰ পিছত চাওক ইমান ধুনীয়া হৈছে দেখিবলৈ, আৰু এইটো মোৰ ফাৰ্ষ্ট ৰংগোলী হয়, ছেকেণ্ড ৰংগোলী হয়। ইয়াৰ চাওক এনেকৈ এনেকৈ ওপৰত অকণমান দি দিছোঁ, তেতিয়া দেখিবলৈ বিৰাটে ধুনীয়া লাগিব আপোনাৰ, ধুনীয়া লাগিব। ৱা এতিয়া ধুনীয়া লাগিছে আমাৰ ৰংগোলীটো। আৰু মোৰ এতিয়া গোটেইখন হৈ গৈছে, আৰু এইটো দিব আছিলে চব হৈ গ'ল, আৰু মাজে মাজে এনেকুৱাও দিছোঁ ইয়াক চাকি লগাম। মানে ভালেই লাগিছে, আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে। এতিয়া এয়া দেখিছেনে এয়া অকণমান লেতেৰা হৈছে ন, এইটো অকণমান ধুনীয়াকৈ চাফ সোমালে মুচি দিলে হৈ যাব, সেইটো মুচি লওঁ। ইয়াৰ পিছত আপোনালোকক চাফ চিকুণকৈ ধুনীয়াকৈ দেখুৱাই আছিলোঁ। এণ্ড ইজি ৰংগোলী ইজ ৰেডি। এটা বহুত ইজি হৈছে নে কি কয়, মইতো ইমান টান বনাব নাজানো। যিহেতু ফাৰ্ষ্ট বাৰু অকণমান ভাল হৈছিলে, কিন্তু ইমানো ভাল নহয়, আপোনালোকে চাগে ইমান ভাল নাপাব, আৰু অকণমান মই কিবা এটা মানি। আৰু এতিয়া আনিব যাওঁ আমাৰ বাৰীৰ ফুল, ৰঙা ফুল আনিব খুজিছে মায়ে, এতিয়া চাব লাগিব কোনজোপা আনিম। জবা ফুল আছে, কিন্তু জবা ফুল এতিয়া বহুত ওপৰত আছে, মই ঢুকি নাপাম, ইমান মানে এগছ মানে হ'ব, যিহেতু অকণমান সৰু হ'লে ভাল লাগে। কিন্তু এতিয়া এই ফুলজোপাহে আনিব লাগিব, সেই ফুলজোপাৰ পৰা আমি আনিম, এতিয়া মই আনিম, মানে মই আনিম ফুল। দুপাহ খুজিছে, অহ পোক আছে, কেকটাছে কাটি দিছে মোক, হৈছে পিছলে বেছি আছে, কিন্তু এতিয়া মই পিছলে নাযাওঁগে, পূজা খালি কেন্দেল ধৰণ আনো হ'লে, মই মানে জাল কেন্দেল বনালোৱে, চাৰি গছ তিনি গছ বনাইছোঁ, কৈছোঁ কি হয় নাজানো। চাকি 20 গছ অনা আছে, কালি আনিছিলোঁ বজাৰলৈ ওলাই গৈছিলোঁ। জুই চলা পাপা হাতত আছে, ৰ'বা এতিয়া মাক দেখুৱাম, আজিতো মোৰ পায়স খাবলৈ বহুতে মন গৈ আছে, চাই লওঁ। গৰম নাৰিকল পিচি থৈছে আমাৰ ঘৰৰ নাৰিকল,
আজি পাৰিছিলে আজি প্ৰথম হয় ঘৰৰ নাৰিকল খাম আ গৈছো এগছ ফাটি আছে নে অকণ ভঙা আছে গছ কৰি আছো ম মনা নহলে গেটছেট ব্লেকৰ অ দিদিম পঞ্চাশ টকা হয় নহয় অ ৰবা আনিছো কি ধূপ মা ফুয়াব নাপায় ঘূৰাই দিয়া তোমাক অসুবিধা আগতেও দেখুৱাইছিলোঁ আপোনালোকক মায়ে প্ৰসাদ বনোৱা আজি এবাৰ দেখুৱাই দিছোঁ পায়স হৈ আছে এতিয়া এয়া প্ৰসাদ হ'লে হৈ যায় ইয়াত ইয়াত চেনি দিলা নে মা নিমখ দিলা নিমখ নিমখ দিলে আৰু এতিয়া কি দিব চেনি দিলে চেনি নহয় তোমাক কি নাৰিকল নাৰিকলটো পিহি লৈছে পিচাম নাৰিকল দিলে খাবলৈ বিৰাটেই টেষ্টি হয় আৰু মিহি লাগে খাই বৰ ভাল লাগে চেনি দিলা চেনি দিলেও বহুতে ভাল লাগে পিহা নাৰিকল মিক্স এতিয়া মিক্স কৰিব লাগিব এইটো দেখিছে প্লাষ্টিকত মই কেনেকৈ ধৰি আছোঁ মানে অকণ কৰি চাইছোঁ এনেকৈ বেলি বেলিটো মই এনেকৈহে দিম আৰু এনেকৈ দিম এইটো আমাৰ প্লাষ্টিকৰ দিন হ'ল ভালকৈ এবাৰ দেখুৱাই দিছোঁ আপোনালোকক ইয়াতে এটা আছে কিটচেনত আৰু প্লাষ্টিক আনিব লাগিব দুদিনমান দেৰিকৈ আনিব ৰবা এতিয়া আমি গৈ আছোঁ এতিয়া আমি গৈ আছোঁ ৰংগোলী চাকি লগাব এয়া এতিয়া আমাক লগাই আছে মায়ে এয়া এতিয়া মায়ে চাকি লগাইছে ভালকে কৰা ওচৰৰ পৰা এবাৰ দেখুৱাই দিম মানে কৰি হ'লে
জেল ক্যান্ডেল লগাব লাগিব অকণমান দেৰি কৰা কাৰণ জেল ক্যান্ডেল আমার রঙ্গুলি আপনাকে দেখাই দিছো ভালকে বাদ ধুনকে দেখাই দিছো মা কে আর হওয়া জেল ক্যান্ডেল জেল ক্যান্ডেল মানে লগাম দে মা এতিয়া মোৰ খাব হৈছে এয়া এতিয়া মই খাই লওঁ তাৰপিছত আপোনালোকে লগ পাই আছো চাকি দিওঁতে এতিয়া চাকি দিবৰ হ'ল মই অকণমান স্পীডতে দেখুৱাই দিছোঁ ভিডিঅ'টো বহুত দীঘল হৈ গৈছে আৰু এয়া দেখিছে এতিয়া মায়ে তুলসী তলত চাকি জ্বলাইছে এয়া এতিয়া প্ৰাৰ্থনা কৰিছে এতিয়া মই ওৱান স্পেচিয়েল কৰিছোঁ এটা প্লাণ্টত এইটো প্লাণ্টত এটা লাইট সৰু সুৰাকৈ এটা লাইট দি দিছোঁ দেখিলে ধুনীয়া লগাকৈ এইছে ইমান ধুনীয়া লাগিছে এইটো আৰু এটা স্পেচিয়েল কৰি তুলিছোঁ এইটোৱে সৰু সুৰাকৈ স্পেচিয়েল এটা কৰিলে মই বহুতে ভাল পাওঁ এয়া দেখিলে তো আৰু আমি আছোঁ এতিয়া ৰংগুলী কাষত আৰু মোৰ লগত আছে মোৰ ভণ্টি আৰু আমি ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি এই ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেল কোনোবা যদি নতুন হয় আৰু ভণ্টি বেলা কৰি দিব বাই আৰু আমি ৰংগুলী কাষতে আছোঁ ভণ্টিয়ে প্ৰসাদ খাই আছে বাই।